গাইজ কি খবৰ আপোনালোকে সকলোৱে ভাল এতিয়া ওলাইছোঁ এফালে ক'ত যাওঁ কি কৰোঁ সকলোখিনি দেখাই থাকিম ভিডিঅ'টো সকলোকে চাই থাকক এতিয়া জাষ্ট হৈছে আপোনালোকৰ টাইম 10:30 মান তো এতিয়া ওলাব লৈছোঁ বাকীখিনি ক'ত কেনে কি কৰোঁ কি খাওঁ আজি ক'ত যাম এবাৰ নতুন এটা জেগাত যাম ভাবি নতুন এখন ৰিজৰ্ট বুলিয়ে ক'ম দেখাই আছোঁ কেনেকুৱা লাগিব ক'ব আপোনালোকে ভিডিঅ'টো চাই কমেণ্ট কৰিব চ' এতিয়া গৈ থাকোঁ বাকীখিনি দেখাই আছোঁ চাই থাকোঁ ঘৰৰ পৰা ওলাই আহি 9 মাইলতে মই বাইকৰ টেংক ফুল কৰিলোঁ আৰু আহি দিলোঁ শ্বিলঙলৈ বুলি আৰু শ্বিলঙৰ ৰাস্তাটো সোমাই অলপ দূৰ যোৱাৰ পাছতেই জাষ্ট নংপু পাওঁতেই দিলে ধাৰাসাৰ বৰষুণ চ' ভাবিলোঁ ব্ৰেকফাষ্ট কৰা হোৱা নাছিল চ' এক্সেলেঞ্চিয়াতে সোমাই পেলাই ব্ৰেকফাষ্টটো কৰি লওঁ ব্ৰেকফাষ্টটো কৰিয়ে মই জল্দি ওলাই দিলোঁ আপোনালোকক যোনটুকুৰা নতুন এটা জেগা দেখাম বুলি গৈছিলোঁ তালৈ বাকী শ্বিলঙৰ বৰষুণৰ কথাটো গম পায়ে ক'ৰবাত আছে ক'ৰবাত নাই চ' গৈয়ে থাকোঁ ক'ত পাওঁ ক'ত নাই ঠিক নাই বাকী শ্বিলঙৰ এনেকুৱা বৰষুণত বাইক বা গাড়ী চলোৱাৰ মজাটোও এটা বেলেগ বহুত কিছুমান গানো মনত আহে আগৰ যোনবিলাক গান শুনিছিলোঁ যেনেকৈ চিপ চিপ বৰষুণত তিতাৰে পৰা ধিপ ধিপ বুকুখনি কঁপিছে জানা চ' বেছি এইবোৰ কৈ আপোনাক বৰ নকৰোঁ জাষ্ট এতিয়া ৰাইডটো এনজয় কৰক আৰু বাকী ক'ত যাম কি কৰিম কি খাম কি নাই সকলোখিনি মই দেখাই আছোঁ জাষ্ট ভিডিঅ'টো লাষ্টলৈকে চাই যাওক জেগাই আকৌ বৰষুণটো বহুত বেছি বাঢ়ি গৈছে আপোনালোকে চাগে কেমেৰাত মানে মই যোনটো DJI একচুৱেলি মই ইউজ কৰিছোঁ তাত চাগে অলপ চলপ গম পাইছে ক'ৰবাত অলপমান বৰষুণটো বাঢ়ি গৈছে বুলি বাট এতিয়াও এটা মই ৰখাৰখি কৰি থাকিবলৈ মোৰ লগত টাইম নাই বিকজ আজি ওলাইছোঁ বহুত লেটকৈ চ' জেগাটোত পাবগৈ লাগিব বাকীখিনি দিনৰ ভাগতে যি হয় এনজয় কৰিব লাগিব বস্তু চাব লগা আছে চ' এতিয়া গৈ আছোঁ আৰু এতিয়া একচুৱেলি মই গৈ আছোঁ প্ৰায় উমিয়াম লেক নেপাওঁতেই ৰাইট চাইডে নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমি যোনটো গলি আছে সেইফালেদি সোমাই নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমিৰ ফালে নগৈ লেফ্ট চাইডে যদি আমি গুচি যাওঁ তেনেহ'লে পামগৈ মই কোৱা জেগাত চ' জাষ্ট নাও আহি পালোঁহি বাইক এতিয়া পাৰ্কিঙত থ'লোঁ এইটো তেওঁলোকৰ এটা পাৰ্কিং এটা দি থোৱা আছে ইয়াতে চ' মই বাকী আপোনাক দেখাইছোঁৱেই ৰয়িনাৰ ভিতৰত কেনেকৈ সোমাই আহিলোঁ এইফালেদি ৰাস্তাটোদি সোমাই আহিছিলোঁ বাকী এইবোৰ চাব পাৰে পূৰা নেচাৰৰ মাজত এইফালে একদম গছ এইফালে গছ বাকী মই যোনটো থাকিম বুলি কৈছোঁ মানে ভাবিছোঁ একচুৱেলি চ' সেইটো এনেকুৱা এটা হয় সেইফালে আছে মই আপোনাক ভালকৈ দেখাই দিম পূৰা মানে নেচাৰৰ মাজত এইফালে কেইটামান কটেজ আছে একচুৱেলি মোৰ ইমান কটেজত থাকিবলৈ ইচ্ছা নাছিল চ' এইখিনি যোনখিনি আছে এইটো চাইডে তো এইটো চাইডে একচুৱেলি এই নেচাৰৰ মাজত ধুনীয়া কিছুমান ডাঙৰ বহুত ডাঙৰ টেণ্ট লগাই থোৱা আছে ভিতৰৰ ফালে অলপ উডেন টাইপ হয় আৰু তাতে থাকিম একচুৱেলি এই কটেজ মানে টেণ্টকেইটা পায় এইটো এটা আছে তাত আছে এইখিনিৰ পৰা আপুনি লেকৰ ভিউটো ধুনীয়াকৈ পাব কিন্তু যদিহে আপুনি ওপৰত গৈ সেই কটেজকেইটাত থাকেগৈ কটেজৰ পৰা কিন্তু অলপমান ভিউটো এইফালে আপুনি দেখি নাপাব অকণমান মানে দূৰৰ পৰা দেখা পাব আৰু যিহেতু এতিয়া অলপমান বৰষুণ দি দিয়া ছিজন চ' পূৰা পাইন গছবিলাকো ডাঙৰ হৈ গৈছে এতিয়া মই যোনটো তাতে থাকিম ধুনীয়া ডাঙৰ টেণ্টটোত সেই টেণ্টৰ পৰা একচুৱেলি ভিউটো বেছি মজা হ'ব চ' সেইকাৰণে মই ল'লোঁ তাতে পাৰ্কিং এণ্ড অল আছে এইটো হৈছে ৰিচিপশ্যন তাতে গোটেইখিনি বুকিং এণ্ড অল দেখাই ল'লে হৈ গ'ল বাকী ভাল লাগিছে নেচাৰৰ মাজত আৰু
চ' ৰিচিপশ্যনত ডকুমেণ্টছ এণ্ড অল ছাবমিট কৰিলোঁ। এতিয়া এইবিলাক দেখিছে ন কি ধুনীয়া, সেইবিলাকৰ মাজে মাজে এতিয়া মই যোনটো ডাঙৰ টেণ্টত থাকিম বুলি কৈছিলোঁ আপোনাক অকণমান আগতে, সেইটোকে এতিয়া দেখাব গৈ আছে। এটা এইটো এনেকুৱা, এইটো এটা মই খালি চবচে ছাইডৰটো লাষ্টৰ ল'ম বুলি কৈছোঁ, বিকজ তাৰ পৰা ভিউটো একচুৱেলি বেছি ভাল হ'ব, লেকৰ ভিউটো। সেই চাওক কি ধুনীয়া নেচাৰৰ মাজত। एया हमारा भैया जी सब चेकआउट हो गया ना, चेक इन हो गया। हाँ तो खाना वाना भेज दीजिए भैया। हाँ सॉरी चेकआउटे कर दिए भाई, चेक इन कर লাগিছিলে একো নাই হৈ যায়। এয়া আজিৰ কাৰণে এই গোটেইখিনি জাগা মোৰ, কি ধুনীয়া দেখিছে না এয়া। চালিয়া এইফালৰ পৰা তেওঁলোকে কৈছিলে যে গছ অলপ বাঢ়ি যোৱাৰ কাৰণে অলপমান ভিউটো দেখা পোৱা নাযায় ভালকৈ, অলপ নহয় এই চব বহুত বেছিয়ে দেখা পোৱা নাযায়। একো নাই, বাকীকেইটা টেণ্টতো আৰু একো দেখা নাপাব। এয়া এইটো মোৰ টেণ্টটো, বাকীকেইটা দুটামান তাত আছে, সেইকেইটাতো একোৱে দেখা নাপায় বাৰু। মই কিবা কিবি অলপ হ'লেও দেখা পাম, একো নাই। সেইটো ৰাস্তাটো আছে, এইটো মই জুম কৰি দেখা, এইটো তললৈ নামি গ'লে মই লেকৰ ভিউটো এনেও পায়ে যাম। চ' একো নাই, বাকী মই ভিতৰটো এবাৰ দেখাই দিওঁ। এখন হৈছে দৰৱাজা, এইটো ধুনীয়া বেড বা দিছে নেকি চাই কফি খাবৰ কাৰণে, এখন মেনু। এয়া লেট্ৰিন বাথৰুম বা লাইট জ্বলাই দিওঁ। এয়া ৱাছৰুম এণ্ড অল ইয়াতে চব আছে ধুনীয়াকৈ। বাকী এয়া কি খবৰ গাইজ, বহুত কষ্ট কৰি আহিলোঁ আজি, বৰষুণত তিতি ৰ'দত আকৌ শুকাই। এতিয়া অকণমান চিল হ'ব লাগে, কিবা কিবি এটা খাই লওঁ, অৰ্ডাৰ দিছোঁ, তাৰপাছত বাকীখিনি মই আপোনাক দেখাওঁ, লাষ্টলৈকে চাই থাকিব কিন্তু। ত' জাষ্ট ফ্ৰেছ হৈ আহিলোঁ, এতিয়া অলপমান আগফালে বহিছোঁ। টেণ্টটো এইটো দেখিছেই, তাৰ আগফালে অলপমান এনেকুৱা বাৰাণ্ডা টাইপো আছে, চেয়াৰ এণ্ড অল আছে। ইয়াতে এটা বিয়াৰ খাই চিল কৰোঁ বুলি ভাবিলোঁ, চ' ইয়াতে বহিলোঁ অলপমান, বহুত ধুনীয়া লাগিছে যোনটো নেচাৰটো, পৰিৱেশটো। বাকী যদি মই অলপ জুম কৰি দিওঁ চাগে গম পাইছে, এইটো হৈছে উমিয়াম লেকৰ ভিউটো। এতিয়া বাৰিষাৰ ছিজনৰ কাৰণে অলপমান পাইন গছটো বাঢ়ি গ'ল, চ' অলপমান ভিজিবিলিটিটো কম, বাট তেতিয়াও অলপমান যদি ৰাস্তাৰ ফালৰ পৰা মই নামি যাওঁ তেনেহ'লে ধুনীয়া ক্লিয়াৰ ভিউটো দেখিবলৈ পোৱা যায়। বাট এতিয়াও ভালেই লাগিছে বাৰু, ৱেডাৰটো ভাল আজি, ধুনীয়া, বেছি বৰষুণ চৰষুণ নাই। চ' এতিয়া অকণমান বিয়াৰ এটা খাই চিল কৰোঁ। বাকী ক'ত কি আছে, কেনেকৈ আপোনালোকে বুকিং কৰিব, সকলোখিনি মই কৈ দিম। আৰু বাকী ইয়াত চুইমিং পুলো আছে বুলি কৈছে, চ' পুলৰ পাৰতো এবাৰ যাম, সেইখিনিও মই দেখাম। এণ্ড বুকিং এমাউণ্ট এণ্ড অল কিমান হয় সেইখিনিও মই কৈ দিম। চ' লাষ্টলৈকে ভিডিঅ'টো ভালকৈ চাই থাকক। দেখিছেনে কি ধুনীয়া ধুনীয়া কটেজবিলাক আছে, এইবিলাক কটেজৰ আগত থকা এইবিলাক গছবিলাক কি ধুনীয়াকৈ তেওঁলোকে প্লেণ্টেশ্যন কৰিছে। চ' অভাৰঅল ক'বলৈ গ'লে বহুত ধুনীয়া লাগিছে। এই গছ, ইয়াত গছ, এইবিলাক কটেজবিলাক কি ধুনীয়া ধুনীয়া, পূৰা নেচাৰৰ মাজত আৰু। চ' এইফালৰ পৰাই মই উঠি আহিছিলোঁ, একচুৱেলি এইফালে উঠি গৈ পেলাই সেই ওপৰত আছে, এইফালৰ পৰা গৈ এনেকৈ গৈ পেলাই এইটো চুইমিং পুলটো ওপৰতে আছে। চ' তাৰো ভিউ এটা মই দেখাম আপোনাক ভালকৈ। চ' এতিয়া বাকীখিনি এনজয় কৰক। চ' মই একচুৱেলি যোনটো টেণ্টত আছিলোঁ বুলি কৈছিলোঁ, তাৰ পৰা অলপমান যদি ওপৰতে আহোঁ তেনেহ'লে এইটো এটা চাওক, ধুনীয়া কি ধুনীয়া এটা চুইমিং পুল আছে। চবেই ইয়াতে গা ধুইছে, এনজয় কৰিছে। ময়ো সোমাম বুলি ভাবি আছোঁ, বাট চাওঁ কেতিয়া কৰোঁ, আজিয়ে নে কাইলৈ কৰোঁ। বাট ধুনীয়া, ইয়াতে আপুনি খানা চানা খাব পাৰে, ধুনীয়াকৈ বহিব পাৰে, এনজয় কৰিব পাৰে, বহুত ধুনীয়া লাগিছে একচুৱেলি। চ' মই গোটেইখিনিতো দিম বুলি কৈছোঁৱে, বাট লাষ্টলৈকে ভিডিঅ'টো চাই থাকক, তেতিয়াহে গম পাব। मॉर्निंग को स्विमिंग पूल जा सकते हैं मॉर्निंग ना कितना बजे जा सकते हैं मॉर्निंग से कल सुबह आप लोग को कितना बजे
তো এইখনতে এতিয়া গৈ আছিলোঁ মই ৰৈনাম নৃত্যত, এইখনতে আজি থাকিম। বাকী ক'বলৈ গ'লেতো এনেকৈ ভালেই লাগিছে, পূৰা ফুল অন নেচাৰৰ মাজত আছে। এইফাল দিয়ে সোমাই যাব লাগিব, এইফাল দিয়ে সোমাই গৈ পামগৈ। আৰু বাকী এইফালে আছে, এইফালে আছে উমিয়াম লেকটো এইফালে। এতিয়া খালি পাইন গছবোৰ বহুত বাঢ়ি গ'ল, চ' ইমান ভিজিবল নহয়, তেতিয়াও অলপ চলপ দেখা পোৱা যায় আৰু। চ' বাহিৰৰ ভিউখিনিতো মই দিনত যি আছিলে আপোনালোকক দেখালোৱেই। চ' ইমান দেৰি ইফালে ইফালে পাহাৰত ঘূৰি ফুৰি অকণমান পাইন গছৰ মাজে মাজে ফটো চটো তুলি বহুত ভাগৰ লাগিলে। চ' অলপমান ৰেষ্ট ল'লোঁ। এতিয়া ইভিনিং প্ৰায় 4:35 হৈছে। চ' এতিয়া ধুনীয়াকৈ চাহকাপ খাই ল'ম, এতিয়া ধুনীয়াকৈ দি থৈ গৈছে। চ' চাহকাপ খোৱাৰ পাছত আকৌ নাইট ভিউটো মই আপোনালোকক দেখাম কেনেকুৱা হয় কি হয়। চুইমিং পুললৈও যাম এপাক, আৰু বাকী গোটেই ভিউখিনি দেখাম। আৰু বাকী নাইটত কেনেকুৱা কি হয়, ইয়াতে ওচৰৰ উমিয়াম লেকত কি দেখি পাওঁ নেপাওঁ গোটেইখিনি মই দেখাম। চ' ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। চ' এতিয়া ৰখি থাকোঁতে আপোনাৰ নাইট ভিউ দেখাম বুলি কওঁতে এয়া পূৰা বৰষুণ দি দিলে। এতিয়া পূৰা বৰষুণ, এয়া সেইকাৰণে যে ওলাই যাব পৰা নাই পুলৰ ছাইডত বাকীখিনি ভিউ দেখাবৰ কাৰণে। চ' চাওঁ, যদি বৰষুণটো কমে তেনেহ'লে মই নিশ্চয় এবাৰ আপোনালোকক দেখাম। চ' তাৰে আশাতে ৰখি আছোঁ আৰু বৰষুণটো কমিব মই যাম বুলি। চাওঁচোন কি হয় এতিয়া। ৰাতি ৰখোঁতে ৰাতিপুৱাই হ'ল আৰু, বাট বৰষুণটো নকমিল। বাট ৰাতিপুৱা এতিয়া দেখিছোঁ যে ৱেডাৰ ভাল। চ' এতিয়া এৰাউণ্ড হৈছে আপোনাৰ 7। চ' মই আহিলোঁ পুলৰ ছাইডত। সাঁতুৰিবতো ভালকৈ নাজানো বাৰু, বাট তেতিয়াও চাওঁ, অলপমান সোমাব লাগিব পুলটোত। বাকী ভিউটো চাওক কি ধুনীয়া হয়। চ' হেল্ল' গাইজ, মোৰ নেক্সট ডে মৰ্ণিং ৰাতিপুৱাই অলপ ফ্ৰেছ আপ হৈ মেলি আহি গ'লোঁ পুললৈ। বিকজ এতিয়া পুল নাই, পুলত কোনো নাই, পূৰা পুল খালী, মানে পুলটো মোৰেই এতিয়া। চ' সাঁতুৰিবতো ইমানকৈ নাজানো বাৰু। চ' অলপমান য'ত বাম তাতে আছোঁ, বেছি আগলৈ যোৱা নাই। আগলৈ অলপমান বেছি দ আছে। ইয়াত এটা বস্তু বহুত ভাল কি, পুলৰ কোনো এক্সট্ৰা চাৰ্জ দিব নালাগে। চ' সেইটো কাৰণে একচুৱেলি বহুত ভাল হয়। বেলেগত কি হয়, পুল চাইডৰ অলপমান এক্সট্ৰা চাৰ্জ হৈ যায় কিছুমানত, আৰু ইয়াত কমপ্লিটলি ফ্ৰী। চ' ফেমিলিৰ লগত ফ্ৰেণ্ডৰ লগত বিন্দাছ আহক, উইকেণ্ডত আহক, এনজয় কৰক আৰু মোৰ ভিডিঅ'বোৰ সদায় চাই। ত' নামি দিছোঁ মই পুলত। ইফালে নাযাওঁগৈ, ইফালে বহুত বেছি দ, অলপ দামতে নামিছোঁ। ঠাণ্ডা ঠাণ্ডা পানী। এতিয়া হ'ল প্ৰায় মৰ্ণিং 8:30 আৰু মই আহিলোঁ ব্ৰেকফাষ্ট কৰিবৰ কাৰণে। ইয়াতে ব্ৰেকফাষ্টত বহুতখিনি অপশ্যন আছে, লাইক পুৰি চব্জি আছে, কৰ্ণফ্লেক্স আছে, ব্ৰেড বাটাৰ জেম আছে, চাহ আছে, আপোনাৰ জুচ আছে। চ' আপুনি যিকোনো খাব পাৰে। মই পুৰি চব্জি আনিলোঁ পাইনএপলছ আৰু এগৰ লগত। বাকী ইয়াতে আপুনি যিকোনো আইটেম খাব পাৰে, আৰু খাওঁ বুলি ক'লে গোটেইখিনিও খাব পাৰে। ইয়াতে কোনো ধৰা বন্ধা নিয়ম নাই যে এটা বস্তুৱে খাব লাগিব বুলি। চ' এইটো ভাল লাগিল অলপ। চ' এতিয়া প্ৰায় টাইমটো হৈ গ'ল 11:45। চ' 12টা বজাত চেক আউট আছিলে। এতিয়া মই উঠাই দিলোঁ গোটেই বস্তু চস্তু লৈ। তো এতিয়া যাওঁ, পইচা পাতি দিওঁ, পইচা পাতি দি চেক আউটটো কৰোঁ, আৰু দেন গুৱাহাটীলৈ বুলি আৰু বেক টু গুৱাহাটী ফৰ আকৌ চিটি লাইফ, নেচাৰৰ পাৰ্কত। একো নাই, আকৌ মাজে মাজে আহি থাকিব লাগিব বেলেগ বেলেগ লোকেশ্যনত, বেলেগ বেলেগ এনেকুৱা হেৰিত। চ' এনেকৈ যদি ভিডিঅ' চাই থাকিব বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। বাইকখন ষ্টাৰ্ট দিব লাগে, কালিৰ পৰা বৰষুণত তিতি আছে বাইকখন। চিটি লাইফ। চ' ফাইনেলি এতিয়া চেক আউট এণ্ড অল কৰি ওলাই আহিলোঁ। আৰু এতিয়া যাওঁতেই দেখিছেই নহয়, এইটো ৰাইট চাইডে মোৰ উমিয়াম লেকটো আছে। চ' মই এবাৰ এইটো ভিউটো দেখাই দিছোঁ, চাওক, এইটোৱে হৈছে উমিয়াম লেক। বাট এইখিনি ৰাস্তাটো বহুত বেয়া।
চ' আপোনালোকক মই প্ৰথমতে এবাৰ কৈছোঁ যে প্ৰায় উমিয়াম লেক নাপাওঁতেই ৰাইট ছাইডে সোমাব লাগে, য'তে আপোনাৰ নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমি আছে। সেইফালে নগৈ জাষ্ট লেফ্ট ছাইডে গৈ থাকিলেই আপুনি পাবগৈ ৰয়নাম ৰিট্ৰিটখন। ইমান টাইমত ক'ত একদম পুৰা টাইমিঙত পাইছে যে পুৰা বোকা তাকেতো ব'লা ব'লা। তো সদায় কৈ অহা নিচিনাকৈ এইটোৱে ক'ম যে ষ্টে পজিটিভ, ৱৰ্ক হাৰ্ড এণ্ড ড্ৰিম বিগ। বাই বাই।